নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি তোমালোকৰ বাবে লৈ আহিছোঁ সপ্তম শ্ৰেণীৰ পাঠ্যপুথি সমাজ বিজ্ঞান। ইতিমধ্যে ইয়াৰ আগৰ পাঠসমূহ দিয়া হৈছে। আজি আমি পঢ়িবলৈ লৈছোঁ পাঠ নম্বৰ 6। পাঠটোৰ নাম হৈছে সম্পদ। এই পাঠটোৰ জৰিয়তে সম্পদ কি আৰু ইয়াৰ প্ৰয়োজনীয়তা, সম্পদৰ বিভিন্ন প্ৰকাৰ, সম্পদসমূহ কেনেকৈ সংৰক্ষণ কৰিব পাৰি, লগতে প্ৰাকৃতিক সম্পদ আৰু মানৱ সম্পদৰ পৰা ইয়াৰ উন্নয়নৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। এই পাঠটিৰ পৰীক্ষাৰ বাবে প্ৰয়োজনীয় কথাখিনিহে আমি আলোচনা কৰিম দেই। আমাৰ দৈনন্দিন জীৱনৰ প্ৰয়োজন পূৰাবলৈ বিভিন্ন সামগ্ৰী বা দ্ৰব্যৰ প্ৰয়োজন। মানুহৰ এনে প্ৰয়োজন পূৰাবলৈ কোনো উৎসৰ পৰা আহৰণ কৰিব পৰা দ্ৰব্য সামগ্ৰীসমূহে সম্পদ। বায়ু, পানী, মাটি, সূৰ্যৰ শক্তি, উদ্ভিদ, কয়লা আদি একো একোটা সম্পদ। আমি বাস কৰা পৃথিৱীখন বিভিন্ন প্ৰকাৰৰ সম্পদেৰে ভৰপূৰ হৈ আছে। প্ৰকৃতিত পোৱা সম্পদসমূহৰ সদব্যৱহাৰৰ ওপৰতে মানৱ জাতিৰ প্ৰগতি আৰু ভৱিষ্যত নিৰ্ভৰ কৰে। আমি প্ৰকৃতিত পোৱা সকলোবোৰ দ্ৰব্য বা সামগ্ৰীয়ে সম্পদ নহয়। আমি নজনা বা ব্যৱহাৰ নকৰা বহুতো দ্ৰব্য বা সামগ্ৰী আছে যিবোৰ আমাৰ প্ৰয়োজন পূৰাবলৈ ব্যৱহাৰ কৰা হোৱা নাই, সেইবাবে এনেবোৰ দ্ৰব্য সামগ্ৰী সম্পদ হিচাপে পৰিগণিত হোৱা নাই। আমাৰ বিভিন্ন প্ৰয়োজনসমূহৰ দ্ৰব্য সামগ্ৰীয়ে পূৰণ কৰে আৰু ইয়াৰ উপযুক্ত ব্যৱহাৰে দ্ৰব্য সামগ্ৰীসমূহক সম্পদলৈ ৰূপান্তৰ কৰে। উদাহৰণ হিচাপে চাব পাৰি অসমৰ চাহ শিল্পৰ কথা। ব্ৰিটিছসকল অসমলৈ অহাৰ আগতে চাহগছবোৰ সম্পদ হিচাপে বিবেচিত নহৈ এবিধ প্ৰাকৃতিক উদ্ভিদ বা প্ৰকৃতিৰ সামগ্ৰী বুলিহে ধৰি লোৱা হৈছিল। ব্ৰিটিছসকল অসমত থকা কালত চাহগছক উপযুক্তভাৱে প্ৰতিপালন কৰি আৰু চাহপাত উৎপাদন কৰি ইয়াক এবিধ প্ৰয়োজনীয় সম্পদলৈ ৰূপান্তৰ কৰিলে। সম্পদৰ প্ৰকাৰ। আমাৰ চৌপাশে বিস্তাৰিত হৈ থকা বস্তু সামগ্ৰীসমূহেই কেৱল সম্পদ নহয়, মানুহো সম্পদ। মানুহে নিজে সম্পদ হোৱাৰ লগতে সম্পদ সৃষ্টি আৰু বৃদ্ধিত অৰিহণা যোগায়। সম্পদৰ প্ৰধান ভাগ তিনিটা: প্ৰাকৃতিক সম্পদ, মানৱ সম্পদ আৰু মানৱ সৃষ্ট সম্পদ। এতিয়া আমি প্ৰাকৃতিক সম্পদৰ বিষয়ে কিছুমান কথা জানি লওঁ। চোৱাচোন, যিবোৰ বস্তু সামগ্ৰী প্ৰকৃতিৰ পৰা আহৰণ কৰা হয় সেয়াই প্ৰাকৃতিক সম্পদ, নহয়নে বাৰু? মানুহৰ খাদ্য, বস্ত্ৰ আৰু বাসস্থান, এই মৌলিক প্ৰয়োজনসমূহৰ সকলোখিনি সম্পদ আমি প্ৰকৃতিৰ পৰাই পাওঁ। প্ৰাকৃতিক সম্পদসমূহক প্ৰধানত দুই ভাগত ভগাব পাৰি, যেনে অক্ষয় সম্পদ আৰু ক্ষয়িষ্ণু সম্পদ। অক্ষয় সম্পদসমূহ অফুৰন্ত, জানানে তোমালোকে? মানুহে অহৰহ ব্যৱহাৰ কৰিও ইয়াক শেষ কৰিব নোৱাৰে। বৰষুণ, বায়ু শক্তি, সৌৰশক্তি আদি অক্ষয় সম্পদৰ উদাহৰণ। ক্ষয়িষ্ণু সম্পদ দুই প্ৰকাৰৰ: নৱীকৰণক্ষম সম্পদ আৰু অনৱীকৰণক্ষম সম্পদ। এতিয়া চোৱাচোন, নৱীকৰণক্ষম সম্পদ সম্পদসমূহ মানুহে অহৰহ ব্যৱহাৰ কৰি থাকিলেও শেষ নহয়, কাৰণ প্ৰকৃতিয়ে তাক নৱীকৰণ কৰি থাকে। উদাহৰণস্বৰূপে মাটি, পানী, বায়ু, প্ৰাকৃতিক ঘাঁহনি, অৰণ্য, বন্য জীৱ জন্তু ইত্যাদি। এক বিশেষ সময়ৰ ভিতৰত প্ৰাকৃতিকভাৱে স্থানান্তৰণ, পৰিৱৰ্তন আৰু পুনৰ উৎপাদনৰ জৰিয়তে সম্পদসমূহৰ নৱীকৰণ সম্ভৱ হয়। এনে সম্পদ এবাৰ ব্যৱহাৰ কৰাৰ পিছতো পুনৰ ব্যৱহাৰৰ সুবিধা থাকে। ইয়াতে সাগৰীয় জল ৰাশি নৱীকৰণক্ষম সম্পদৰ এটি ছবি দিয়া আছে, তোমালোকে ছবিখন ভালকৰি চাই ল'বা। অনৱীকৰণক্ষম সম্পদ এবাৰ আহৰণ কৰি ব্যৱহাৰ কৰাৰ পিছত এই সম্পদ পুনৰ সৃষ্টি নহয় আৰু প্ৰকৃতিয়েও এইবোৰ পুনৰ উৎপাদন নকৰে, যেনে খনিজ পদাৰ্থ, তাম,
লো, জীৱাশ্ম ইন্ধন, কয়লা আৰু খাৰুৱা তেল ইত্যাদি। এনে সম্পদসমূহ অনবীকৰণক্ষমৰ বাবে ইয়াৰ ব্যৱহাৰৰ ক্ষেত্ৰত মিতব্যয়ী হোৱাটো দৰকাৰ। জানি থবাহা, এইটো মন কৰিবা যে নবীকৰণক্ষম সম্পদসমূহ সময়ত অনবীকৰণক্ষম সম্পদ হ'ব পাৰে যদি আমি এনে সম্পদসমূহৰ পুনৰ সৃষ্টি হোৱাৰ পৰিমাণতকৈ অধিক হাৰত ব্যৱহাৰ কৰোঁ। উদাহৰণস্বৰূপে, আমাৰ প্ৰয়োজনত অৰণ্য আৰু জীৱ জন্তুৰ আহৰণৰ ব্যৱহাৰ কৰোঁতে ইয়াৰ স্বাভাৱিক বৃদ্ধিৰ তুলনাত অধিক হাৰত ব্যৱহাৰ কৰা হয়, তেতিয়া তেনে সম্পদৰ পৰিমাণ ক্ৰমান্বয়ে কমি যায় আৰু নিঃশেষ হ'বলৈ ধৰে। বৰ্তমান পৃথিৱীত মানুহৰ অপব্যৱহাৰৰ ফলত বহুতো সম্পদ এনেদৰে নিঃশেষ হ'বলৈ ধৰিছে। উৎসৰ ওপৰত ভিত্তি কৰি প্ৰাকৃতিক সম্পদসমূহক দুটাকৈ ভাগত ভাগ কৰিব পাৰি, যেনে জৈৱিক আৰু অজৈৱিক সম্পদ। জীৱ জগতৰ পৰা আমি যি সম্পদ আহৰণ কৰোঁ সেয়াই জৈৱিক সম্পদ। উদ্ভিদ জগতৰ পৰা পোৱা বিভিন্ন শস্য, ফল মূল, শাক পাচলি, জন্তুৰ পৰা আহৰণ কৰা বিভিন্ন সামগ্ৰী জৈৱিক সম্পদৰ উদাহৰণ। মানুহে জৈৱিক সম্পদৰ অন্তৰ্গত। বুদ্ধিবৃত্তি থকা প্ৰাণী হিচাপে মানুহে নিজৰ উন্নয়ন সাধিব পাৰে। মানুহে প্ৰাকৃতিক সম্পদসমূহৰো উপযুক্ত ব্যৱহাৰ, সংৰক্ষণ আদিৰ ক্ষেত্ৰত বুদ্ধিবৃত্তি খটুৱাই উৎকৰ্ষ সাধন কৰিব পাৰে। জীৱহীন সম্পদসমূহক অজৈৱিক সম্পদ বুলি জনা যায়। শিল, মাটি, পানী, খনিজ সামগ্ৰী আদি এই শ্ৰেণীৰ সম্পদৰ ভিতৰতে পৰে। বিতৰণৰ ভিত্তিত প্ৰাকৃতিক সম্পদক দুই ভাগত ভগাব পাৰি। চোৱাচোন, সৰ্বব্যাপী সম্পদ আৰু স্থানভিত্তিক সম্পদ। সকলোতে পোৱা সম্পদসমূহেই সৰ্বব্যাপী সম্পদ। উদাহৰণ হিচাপে, আমি শ্বাস প্ৰশ্বাসত ব্যৱহাৰ কৰা বায়ু এবিধ সৰ্বব্যাপী সম্পদ। আনহাতে স্থানভিত্তিক সম্পদসমূহ সকলো ঠাইতে পোৱা নাযায়। এক নিৰ্দিষ্ট পৰিৱেশ আৰু অৱস্থাত স্থানভিত্তিক সম্পদসমূহ পোৱা যায়। লোৰ আকৰ, তাম, কয়লা আদি স্থানভিত্তিক সম্পদ। উন্নয়ন আৰু ব্যৱহাৰৰ ওপৰত ভিত্তি কৰি প্ৰাকৃতিক সম্পদত প্ৰকৃত সম্পদ আৰু সাম্ভাৱ্যপূৰ্ণ সম্পদ হিচাপে দুটা ভাগত ভগাব পাৰি। মানুহে সৎ ব্যৱহাৰ কৰি আৰু কামত লগাই প্ৰকৃতিৰ পৰা ইতিমধ্যে যিবোৰ সম্পদ আহৰণ কৰিছে সেয়াই প্ৰকৃত সম্পদ। এনে সম্পদৰ মজুত থকা পৰিমাণ অনুমান কৰিব পৰা যায়। কয়লা, পেট্ৰলিয়াম, ইউৰেনিয়াম আদি শক্তি সম্পদসমূহে এই শ্ৰেণীৰ সম্পদৰ অন্তৰ্ভুক্ত। এই শ্ৰেণীৰ সম্পদ সীমিত বুলি জনাৰ পিছত ইয়াক পৰিমিত ৰূপত ব্যৱহাৰ কৰাটো অতি আৱশ্যকীয় হৈ পৰিছে। ইয়াত কয়লা খনন অঞ্চলৰ এটি ছবি দিয়া আছে। চোৱাচোন, কয়লা এবিধ আমাৰ হৈছে প্ৰকৃত সম্পদ। প্ৰকৃতিত এইবিধ সম্পদ নিৰ্দিষ্ট পৰিমাণতে থাকে। মুক্ত খননৰ কাৰ্যত আজিকালি কি হৈছে, এইবিধ এতিয়া নিঃশেষ হৈ যোৱাৰ সম্ভাৱনা হৈছে। যিবোৰ সম্পদৰ আমাৰ ভৱিষ্যতে উন্নয়নত সহায় কৰাৰ সম্ভাৱনীয়তা অধিক আৰু বৰ্তমান ইয়াৰ ব্যৱহাৰে তেনে সম্ভাৱনীয়তাৰ উমান দিয়ে সেয়ে সাম্ভাৱ্যপূৰ্ণ সম্পদ। এই শ্ৰেণীৰ সম্পদ মজুত থকাৰ পৰিমাণ নিশ্চিতকৈ জনা সম্ভৱ নহ'ব পাৰে, কিন্তু অৰ্থনৈতিক ক্ষেত্ৰত এনে সম্পদ অতি গুৰুত্বপূৰ্ণ। উদাহৰণ হিচাপে, অসমৰ মাজেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰ নদীৰ পানী জলবিদ্যুৎ শক্তি আহৰণৰ প্ৰচুৰ সম্ভাৱনীয়তা থকা আৰু জলসিঞ্চনৰ সুবিধা লাভ কৰিব পৰা সম্পদ। পানী এবিধ মূল্যৱান প্ৰাকৃতিক সম্পদ। পৃথিৱীৰ মুঠ জলভাগৰ প্ৰায় 97% সমুদ্ৰৰ লুণীয়া পানী আৰু 3% হে সাধাৰণ পানী।
এই কম অংশৰো সকলোখিনি পানী আমি পোৱাটো সম্ভৱ নহয়, কিয়নো ইয়াৰ একাংশ পানী মেৰু অঞ্চলৰ বৰফেৰে আবৃত। পৃথিৱীৰ সমগ্ৰ পানীৰ তুলনাত জলপৃষ্ঠ আৰু মাটিৰ তলৰ পৰা সহজে পোৱা অলুণীয়া পানীৰ পৰিমাণ 0.003%। গতিকে পৃথিৱীত থকা পানীৰ পৰিমাণ অত্যাধিক যদিও ব্যৱহাৰযোগ্য পানীৰ পৰিমাণ তুলনামূলকভাৱে অতি কম, আৰু ই আমাৰ অমূল্য সম্পদ। গতিকে আমি কি কৰিব লাগে, পানী সংৰক্ষণ কৰিব লাগে। বুজিলা? প্ৰাকৃতিক সম্পদ, ইয়াতে প্ৰাকৃতিক সম্পদৰ ভাগবিলাক দিয়া আছে। চোৱাচোন, পাচুৰ্যতাৰ ওপৰত ভিত্তি কৰি নবীকৰণক্ষম সম্পদ আৰু অনবীকৰণক্ষম সম্পদ, উৎপত্তিৰ ভিত্তিত জৈৱিক সম্পদ আৰু অজৈৱিক সম্পদ, বিতৰণৰ ভিত্তিত সৰ্বব্যাপী সম্পদ আৰু স্থানভিত্তিক সম্পদ, উন্নয়ন আৰু ব্যৱহাৰৰ ভিত্তিত প্ৰকৃত সম্পদ আৰু সম্ভাৱ্যপূৰ্ণ সম্পদ, মানৱ সম্পদ আৰু মানৱসৃষ্ট সম্পদ। এইবাৰ আমি মানৱ সম্পদ আৰু মানৱসৃষ্ট সম্পদৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। চোৱাচোন, মানুহ শ্ৰেষ্ঠতম জৈৱিক সম্পদ। ব্যক্তিৰ বুদ্ধিমত্তা, কৰ্মদক্ষতা আৰু কৌশল, উৎপাদনৰ ক্ষমতা আৰু কৰ্মৰ আচৰণ বিধিয়ে এখন দেশৰ মানৱ সম্পদৰ সৃষ্টি কৰাত প্ৰধান কাৰক। এখন ৰাষ্ট্ৰৰ বাসিন্দাসকলৰ দক্ষতাৰ ওপৰতে ৰাষ্ট্ৰৰ উন্নতি নিৰ্ভৰ কৰে। সেয়ে মানুহে নিজে দেশৰ সম্পদ হোৱাৰ লগতে বিভিন্ন ক্ষেত্ৰত সম্পদৰ সৃষ্টি আৰু ৰূপান্তৰৰ জৰিয়তে ৰাষ্ট্ৰৰ উন্নয়নৰ অৰিহণা যোগাব পাৰে। এই ক্ষেত্ৰত ভাৰতবৰ্ষত দেখা দিয়া মেধাৰ বহিৰ্গমন, ব্ৰেইন ড্ৰেইন সমস্যাটো আমাৰ ৰাষ্ট্ৰৰ সম্পদৰ এক ক্ষতিকাৰক দিশ। বৰ্তমান ভাৰতত চৰকাৰে মানৱ সম্পদ উন্নয়নৰ বাবে বহুতো কাৰ্য ব্যৱস্থা হাতত। সম্পদৰ সংৰক্ষণ, আমি এতিয়া সম্পদৰ সংৰক্ষণৰ বিষয়ে কিছুমান কথা জানিব পাৰিম। আহচোন চাওঁ, প্ৰাকৃতিক সম্পদসমূহক ৰক্ষণাবেক্ষণ দিয়াটোৱে সম্পদৰ সংৰক্ষণ। এতিয়া পৃথিৱীত গছ গছনি, বন্যপ্ৰাণী আৰু অৰণ্যৰ পৰিমাণ ব্যৱহাৰত কমি গৈছে। বতৰৰ অস্বাভাৱিক পৰিৱৰ্তন কৃষি উদ্যোগ, শিল্প, ব্যৱসায় আৰু বৃত্তিত বহুতো সমস্যাৰ সৃষ্টি হৈছে। আৰু কি হৈছে, বৰ্ধিত জনসংখ্যাৰ বাবে সম্পদৰ নাটনি হৈছে। বৰ্তমান আমি সন্মুখীন হোৱা এনে এক অৱস্থা বা পৰিৱেশৰ বাবে সম্পদ সংৰক্ষণ অতি প্ৰয়োজন। ঠিক আছে, সম্পদ সংৰক্ষণৰ ব্যৱস্থা। চোৱাচোন, এখন দেশৰ সম্পদসমূহ উপযুক্তভাৱে সংৰক্ষণ কৰিবলৈ কিছু নীতি নিয়ম মানি চলাটো প্ৰয়োজন। সম্পদ সংৰক্ষণৰ এনে নীতি আৰু আচৰণ বিধিসমূহ মূলতঃ এনেধৰণৰ। সম্পদ সদ্ব্যৱহাৰৰ বাবে পৰিকল্পনা কৰা, সম্পদৰ মজুত আৰু মানুহৰ প্ৰয়োজনৰ মাজত সমতা ৰক্ষা কৰি চলা, সম্পদ আৰু পৰিৱেশ ৰক্ষাৰ হকে সচেতনতা সৃষ্টি কৰা আৰু তেনে কাৰ্যক উৎসাহিত কৰা। আমাৰ সম্পদসমূহ সদ্ব্যৱহাৰ কৰি ভৱিষ্যতলৈ সংৰক্ষণ কৰা প্ৰয়োজনীয়তা আছে। আমি প্ৰাকৃতিক সম্পদসমূহৰ বিভিন্ন প্ৰকাৰে সংৰক্ষণ কৰিব পাৰোঁ। পানী, ভূমি আৰু শক্তি সম্পদ এনেধৰণৰ সংৰক্ষণ কৰিব পাৰি তাৰ এক অনুমান তলৰ তালিকাত দেখুওৱা হৈছে। চোৱাচোন, প্ৰাকৃতিক সম্পদ সংৰক্ষণৰ ব্যৱস্থা। পানী সংৰক্ষণৰ বাবে কি কি কৰিব লাগে চোৱাচোন। অবাবত পানী ব্যৱহাৰ নকৰা আৰু ব্যৱহাৰ নোহোৱা সময়ত পানীৰ নলী বন্ধ কৰি অপচয় ৰোধ কৰা। ঠিক আছে, বৰষুণৰ পানী জমা কৰি ৰাখি পুনৰ ব্যৱহাৰৰ ব্যৱস্থা কৰা, শোধিত পানী জলসিঞ্চনত ব্যৱহাৰ কৰা,
ঘৰুৱা আৰু ঔদ্যোগিক উভয় ক্ষেত্ৰতে পানী ব্যৱহাৰত মিতব্যয়ী হোৱা। শ্বচন এতিয়া শক্তি সংৰক্ষণৰ বাবে সৌৰ শক্তি, পৰমাণু শক্তি আদি বৈকল্পিক শক্তি সম্পদক দৈনন্দিন প্ৰয়োজনীয় শক্তি হিচাপে ব্যৱহাৰ কৰা হয়। শক্তি আহৰণত ইন্ধনৰ অপব্যয় নকৰা, উত্তম কৰ্মক্ষম ইন্ধন ব্যৱহাৰ কৰা, যথাসম্ভৱ কম পৰিমাণে জীৱাশ্ম ইন্ধন ব্যৱহাৰ কৰা। ভূ সংৰক্ষণৰ বাবে চোৱাচোন, প্ৰাকৃতিকভাৱে মাটিৰ উৰ্বৰতা বৃদ্ধি কৰাৰ জৰিয়তে প্ৰয়োজনীয় খাদ্য শস্য উৎপাদন কৰা, এঢলীয়া ঠাইত খাঁজ কাটি ভূমি ক্ষয় ৰোধ কৰা, ঘাঁহ মাহ জাতীয় আদি ভূমিক্ষয় প্ৰতিৰোধী উদ্ভিদ ৰোপণ কৰা। ঠিক আছে, সম্পদ আৰু উন্নয়ন, এইবাৰ আমি সম্পদ আৰু উন্নয়নৰ বিষয়ে জানিব পাৰিম। বৰ্তমান প্ৰযুক্তিবিদ্যাৰ প্ৰয়োগেৰে প্ৰাকৃতিক সম্পদ ব্যৱহাৰ কৰি অধিক উৎপাদন লাভ কৰিব পৰা হৈছে। যান্ত্ৰিক শক্তিৰে বৃহৎ পৰিমাণত অধিক উৎপাদন কৰিবলৈ লোৱাৰ ফলত প্ৰাকৃতিক সম্পদৰ অত্যাধিক ব্যৱহাৰ হোৱা দেখিবলৈ পাইছোঁ। ভৱিষ্যতে আমাৰ প্ৰযুক্তিগত দিশত উন্নত হাৰতকৈ অধিকভাৱে সম্পদৰ উদ্ঘাটন আৰু ব্যৱহাৰ কৰিলে কি হ'ব, আমাৰ বহুত সমস্যাৰ সৃষ্টি হ'ব। মানুহৰ প্ৰগতি আৰু অৰ্থনৈতিক বিকাশৰ বাবে প্ৰকৃতিত থকা সম্পদৰাজিৰ সদব্যৱহাৰ কৰাটো এক গুৰুত্বপূৰ্ণ দিশ। ভৱিষ্যতে যাতে এনে সম্পদৰাজিৰ ব্যৱহাৰ কৰিব পৰাটো সম্ভৱ হৈ থাকে, এই ক্ষেত্ৰত সচেতনতাৰ মনোভাৱ গঢ়ি উঠা প্ৰয়োজন। বাঁহ কাঠ আদিকে ধৰি বহুকেইবিধ সম্পদ মানুহৰ অত্যাধিক ব্যৱহাৰৰ ফলত কমি যোৱাৰ বাবে বহুতো সমস্যা হৈছে। হয়তো এনেবোৰ সম্পদ কমি গৈ এদিন নিশেষ হ'ব। সেয়েহে এনে সম্পদৰাজিৰ ভৱিষ্যত ব্যৱহাৰ আৰু দীৰ্ঘম্যাদী উন্নয়নৰ হকে যথাযথ সংৰক্ষণ কৰাটো গুৰুত্বপূৰ্ণ। ইয়াতে এই পাঁচটোৰ কিছুমান গুৰুত্বপূৰ্ণ কথা দি আছে, তোমালোকে পঢ়ি চাবা। আৰু এই পাঠটোৰ প্ৰশ্নবিলাক যদি তোমালোকক লাগে তেতিয়াহ'লে তোমালোকে কমেণ্ট কৰিবা দেই। ধন্যবাদ। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবা। ধন্যবাদ।